বিশ্বজুৰি ভয়াৱহতাৰ সৃষ্টি কৰা কৰোনা ভাইৰাছৰ প্ৰতি সতৰ্কতা অৱলম্বন কৰিছে প্ৰত্যেকখন দেশে। ব্যতিক্ৰম নহয় অসম ৰাজ্যও। চাফ চিকুণতাৰ ওপৰত নিজে সজাগ আৰু সচেতন হৈ থাকিলে এই ৰোগৰ বাবে আতংকিত হোৱাৰ প্ৰয়োজন নাই। বিশেষকৈ এই ভাইৰাছৰ সংক্ৰামক বিয়পি নাযাবৰ বাবে প্ৰায়বোৰ মানুহে মাস্ক পিন্ধা দেখা পোৱা গৈছে। এই ব্যয়বহুল মাস্ক ভিতৰুৱা অঞ্চলৰ লোকে ক্ৰয় কৰিব নোৱাৰাৰ উপৰিও বৰ্তমান মাস্কৰ নাটনিৰ বাবে গহপুৰত এক অন্য পদ্ধতিত ব্যৱহাৰ কৰা হৈছে। কৰোনা ভাইৰাছৰ পৰা ৰক্ষা পাবলৈ গামোচাৰ জৰিয়তে মাস্ক বনোৱাত ব্যস্ত হৈ পৰিছে গহপুৰৰ দাসকলাৰ ফণীন্দ্ৰ প্ৰধান আৰু তেওঁৰ পত্নী সংগীতা প্ৰধানে। ইতিমধ্যে বহু মাস্ক মেচিনেৰে চিলাই সেইসমূহ ডেটল পানীৰে পৰিষ্কাৰকৈ ধুই শুকুৱাই মুখত পিন্ধিব পৰাকৈ তৈয়াৰ কৰা হৈছে। এনেধৰণৰ দিনে নিশাই মাস্ক প্ৰস্তুতত ব্যস্ত হৈ থকা এওঁলোকে এশখনো মাস্ক 50 টকা দৰত বিক্ৰী কৰিছে। আনহাতে গ্ৰাহকৰ দেখাত ভাল লগাৰ বাবে ফুলাম গামোচাৰে নিৰ্মাণ কৰিছে এই মাস্কসমূহ। চাইনাতেই হৈছে, যিহেতুকে চাইনাতে কৰোণা ভাইৰাছৰ প্ৰকোপ হৈছে আৰু তাৰ পৰা যিটো আহিব মেটেৰিয়েলছকেইটা সেইটো যে আমি পৰিধান কৰিব লাগিব সেইটোৱে এটা সন্দেহজনক বিষয় হৈ পৰিছে। চ' সেই গতিকে আমি মানে আমাৰ থলুৱাভাৱে যিটো মাস্ক আমি প্ৰডাকশ্যন কৰি আছোঁ সেইটো প্ৰডাকশ্যনটো আমি সেইটো মেইন উদ্দেশ্য হৈছে যে আমি চাইনাৰ বস্তু ইউজ নকৰোঁ বা আমি থলুৱাটোৱে ইউজ কৰোঁ। আৰু বেছিকেলি আমি যিটো আমাৰ ফুলামৰ যিটো মাস্ক ৰেডি কৰিছোঁ সেইটো কি হৈছে আমাৰ অসমৰ সৰ্বসাধাৰণ জনগণে সেইটোক সহজে পৰিধান কৰিবলৈ সুবিধা পাব আৰু নিজে গৌৰৱান্বিত অনুভৱ কৰিব যে আমি অসমৰ থলুৱা গামোচা দি বা গামোচাৰ যিটো ফুলাম দি আমি যে মাস্ক পাইছোঁ এভেইলেবল হৈছে মাৰ্কেটত সেইটোক লৈ মই সকলো আমাৰ জনগণকেই মই অনুৰোধ জনাওঁ কি তেওঁলোকে এই মাস্কটো পৰিধান কৰে বুলি। মাস্কটো আমি ধৰক একজেক্ট আমি এতিয়া তাৰ প্ৰাইচটো তাৰ মানে চাইজলৈ লৈহে তাৰ প্ৰাইচটো ধৰা হয় আৰু তাৰ কোৱান্টিটি বেচিছতো তাৰ প্ৰাইচ হয়। এতিয়া আমি সদ্যহতে আমি 50 টকাকৈ দি আছোঁ মাস্কটো আৰু তাৰ ওপৰত আমি স্পেচিয়েলি এতিয়া ধৰক মাস্কটো আমি মেডিকেটেড কৰি আছোঁ। তাৰ আমি মাস্কটো ধুই পেলাই তাক ডেটল পানীত আমি সেই মাস্কটো ধুই আৰু লাষ্টত আমি আইৰণ কৰি পেলাই মাৰ্কেটত দিবলৈ চেষ্টা কৰি আছোঁ। মাস্কসমূহটো ধৰক আমাৰ যিটো কৰোণা ভাইৰাছ